আজি আপোনালোকৰ বাবে লৈ আহিলোঁ এনজেলা চাংমাইৰ এভাগী সুন্দৰ অনুষ্ঠান আৰু এই অনুষ্ঠানভাগি আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে উপভোগ কৰিব বুলি আশা কৰিলোঁ লগতে আপুনি যদি আজি পোন প্ৰথমবাৰৰ বাবে চিহা গগৈ চেনেলটোলৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু প্ৰতিবেদনসমূহ ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি সহায় সহযোগিতা কৰিব বুলি আশা কৰিলোঁ তেনেহ'লে আহক পলম নকৰোঁ অনুষ্ঠানভাগিলৈ যাওঁ কেতিয়াবা কোনো ব্যক্তিৰ কোনো এনে এগৰাকী পিতৃক দেখিছেনে যি পিতৃয়ে নিজৰ সন্তানক এগৰাকী স্থিতপজ্ঞ জগত উদ্ধাৰ বাবে নিজৰ সন্তানক ভকত কৰোৱাব বিচাৰিছে তেওঁ বিচাৰিছে যে মোৰ সন্তান ডাক্তৰ হ'ব নালাগে মোৰ সন্তান ইঞ্জিনিয়াৰ হ'ব নালাগে মোৰ সন্তান ভকত হওক এগৰাকী বৈষ্ণৱ পুৰুষ হওক তেনে ব্যক্তিক আপুনি কেতিয়াবা লগ পাইছেনে আচৰিত যেন লাগিব আপোনাৰ কিন্তু সেয়াই সঁচা আজিৰ কথন বিক্ষণৰ অতিথিগৰাকী অকণমান বিশেষ আজি কথন বিক্ষণত এগৰাকী ভকত আছে এগৰাকী বৈষ্ণৱ পুৰুষ আছে তেখেতৰ বিষয়ে আজি কিছু কথা পাতিম এই আধ্যাত্মিক চিন্তা চৰ্চাৰ লগতে শিক্ষাগত দিশতো যথেষ্টখিনি অৰ্হতা অৰ্জন কৰিবলৈ সক্ষম হৈছে বৰ্তমান সময়ত অসমবাসীৰ খুব এটি চিনাকি নাম নামাচাৰ্য হিচাপেই হওক বা তেখেত ভাগৱত বাখ্যাকাৰী হিচাপেই হওক তেখেত হৈছে সোণাৰাম ভাগৱতী শিৱসাগৰৰ পৰা আজি আমাৰ মাজত আহি উপস্থিত হৈছে লগতে আৰু এটা কথা মই উল্লেখ কৰিবলৈ পাই অতি সুখী অনুভৱ কৰিছোঁ যে তেখেত বৰ্তমান গৌৰীসাগৰ উচ্চতৰ মাধ্যমিক ইণ্ডাষ্ট্ৰিয়েল ইনষ্টিটিউটৰ উপাধ্যক্ষ হিচাপে কৰ্মৰত সেই ব্যক্তিগৰাকীৰ সৈতে আজি আমি কথা পাতিম কিছু যে ভকত কি এই যে বৈষ্ণৱ পুৰুষ বুলি আমি কেতিয়াবা চিনাকি দিয়া ব্যক্তি লগ পাওঁ তাৰ অন্তৰালত কেনেধৰণৰ কথাবোৰ জড়িত থাকে ঈশ্বৰমুখী চিন্তাধাৰা সেই যাত্ৰা আমাৰ মানৱ জীৱনত কেনেকৈ হয় আমি কি কৰিব লাগে আৰু কিছু তেখেতৰ জীৱনৰ এনে কিছু কথা আছে যিবোৰ কথা কৈ নিদিওঁ সকলোবোৰ কথা ক'লে আপোনালোকে বিশ্বাস নকৰিব মই বহুবাৰ ব্যক্তিগতভাৱে তেখেতক লগ পাইছো সেই কথাখিনি শুনিছো গতিকে তেখেতৰ স্বাক্ষু সাক্ষী আছে সেই কথাবোৰৰ সেই ধৰণৰ কথাও আজি আপোনালোকক জনাবলৈ চেষ্টা কৰিম আহক অনুষ্ঠানটি আৰম্ভ কৰো নমস্কাৰ আৰু অনুষ্ঠানৰ স্বাগতম জনাইছোঁ আছে ৰাখিছে গোবিন্দে আমিও এন ডি টুৱেণ্টি ফ'ৰৰ সমূহকৰ্তা কৰ্মকৰ্তা বিষয়ববীয়ালৈ প্ৰীতি সম্ভাষণ জনাইছোঁ আৰু এই অনুষ্ঠানটো চাই থকা সমস্ত নৰ বিনাৰায়ণক আমি প্ৰতিপাদ জনাইছোঁ

হিচাপে দেখিছো আৰু সেই যাত্ৰাটো একেবাৰে খুব দীঘলীয়া এটা যাত্ৰা একদম কণমানিৰ পৰা আপুনি পঞ্চম শ্ৰেণীৰ পৰা সমাজত ৰাজহুৱা নামঘৰত নাম প্ৰসংগ কৰিছিল হয়তো তেনে উদাহৰণ খুব কম ওলাব অসমত গোটেই জীৱনশৈলীটো আপোনাৰ সাংঘাতিক দেখি মই অকনমান ইচ্ছুক হলো যে আপোনাৰ বিষয়ে অকমান কথা দুই এটা অকণমান আমাৰ এন টি টুৱেণ্টি ফ'ৰ দৰ্শকসকলক জনাওঁ ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ যিসকল আধ্যাত্মিক দিশৰ সৈতে জড়িত সেইসকলে কিন্তু আপোনাক ভালকৈয়ে জানে মোৰ প্ৰথম প্ৰশ্নটো পোনপটীয়া এটা প্ৰশ্ন ভকত কাকক এই যে আপোনাক মই ভকত বুলি কৈষ্ণৱ সেৱা জনাইছো আপুনি বুলিয়ে কম মই তুমি বুলি ক'ব লাগে যদিও আপুনি শব্দটোৱে আহিছে কথা হ'ল ভকত শব্দটো আমাৰ ক্ষেত্ৰত প্ৰযোজ্য হয় নহয় মই নাজানো আৰু ভকত শব্দটো শুনিলে এটা ভয় লগা শব্দ এটা পাৰমাৰ্থিক শব্দ সি সত্য যুগৰ পৰা দুৱৰ যুগলৈকে এই তিনি যুগত ছজনহে এই এই ভকত শব্দটোৰ লগত জড়িত হ'ব পাৰিলে উধৱ মৈত্য বিদুৰ হনুমন্ত যাৱন্ত বিভীষণ গতিকে এটা পাৰমাঠিক শব্দ এই ভকত শব্দটোৰ লগত জড়িত আৰু দুটা শব্দ আছে ভকতৰ কথা ক'বলৈ গ'লে এই দুটা শব্দও যদি আমি এৰি থৈ যাওঁ তেনেহ'লে ভকত ৰৈ যাব যেনে শৰণ আৰু ভজন ভপদে ভগৱন্ত ভৱ বিমোচন ভজনৰ ভক্তিত্বপূৰ্ণ সোৱন্ত সিজন ক ক পদে কৃষ্ণক ভজী পৱিত্ৰ পৰম আত্মাক মানন্ত কৃষ্ণক সমস্ততে সম ত পদে তৰণৰ উপায়ী শৰণ হৃদয় পদ্মত চিন্তে কৃষ্ণৰ চৰণ এই ভ ক ত এই তিনিটা শব্দ আচলতে পাৰমাঠিক শব্দ ইয়াত আ কাৰ ই কাৰ মানে বাৰে মতৰা নাই গতিকে সেই অৰ্থত কোৱা হৈছে ভকত ভকত খুব কাঠচিথে হয় পৃথিৱীৰৰ ধূলা পৰ মানুহ আছে যত এহি শৱ জীৱশই আছে সংসাৰত এতেকৰ মধ্যকটো সৱশিষ্ট জন স্বৰ্গাদিৰ অৰ্থে কাম্য কৰ্মক হৰয় তাষম্বাৰু মধ্যকটো শৱশিষ্ট ছয় মুকুটিৰ অৰ্থে কাম্য কৰ্মক এৰয় মুকুটৰো মধ্যকটো সৱশিষ্ট জন পাৱে তত্ব জ্ঞান হৈ সিদ্ধৰ লক্ষণ যুগ সিদ্ধ তত্ব জ্ঞানী কৌতিৰ মধ্যত তিনিচিতাখে হৈ হৰি পদৰ ভকত গতিকে কোটি কোটি জীৱৰ মাজত কেতিয়াবা এজন জীৱই ভকত হবলৈ পাৰে পাৰমাঠিক ভকত হবলৈ পাৰে ভগৱন্ত কৃষ্ণৰ চৰণত নিৰ্মাণ মুক্তিৰ বাবে যোগ্য হব পাৰে গতিকে ভকত হবলৈ হলে শৰণ আহিব শৰণ হল আকাৰ নোহোৱা বিকাৰ নোহোৱা এটা পাৰমাঠিক শব্দ তাল বিহু হয় বোলে সদেহা জানি অত ৰয় বোলে ৰুটি কৰোঁ গুৰু সেৱা তত্ব নয় বোলে নাৰায়ণে সত্য হয় শৰণৰ তত্ব এইটো পঢ়িলোঁ নিশ্চয় গতিকে শৰণ নহ'লে ভকত নহয় ভজন নহ'লে ভকত নহয় আচলতে আপুনি আমাক ভকত বুলি চিনাকি কৰি দিয়াত আমি ভাল পাইছোঁ যদিও ভয়ো লাগিছে আচলতে আমি ভকতৰ যোগ্য নহয় ভকত হ'বৰ কাৰণে যিখিনি গুণৰ দৰকাৰ সেইখিনি গুণ সৰ্বসাধাৰণতে আমাৰ আয়ত্ব হোৱাত আমাৰ হয়তো আমি যত্ন কৰিছোঁ প্ৰযত্ন কৰিছোঁ সাধনা কৰিছোঁ হয়তো পৰমাত্মাৰ

প্ৰথমতে মই যে এই কথাষাৰ ক'লোঁ যে এগৰাকী পিতৃ এনেকুৱা এগৰাকী অভিভাৱক তেখেত যে যি ভাবিছিল যে মোৰ সন্তান ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব নালাগে বৈষ্ণৱ পুৰুষক জগত উদ্ধাৰ নিমিত্তে তেখেতে কাম কৰক নাম ধৰ্ম প্ৰচাৰ কৰক এগৰাকী ভকত জন্ম দিবৰ বাবে আপোনাৰ ঘৰখনত আপোনাৰ পিতৃ আপোনাক ভকত কৰোৱাবৰ বাবে ইমান যে উত্তৰাৱল আছিল ইমান যে তেখেতৰ স্পৃহা আছিল কেনেকৈ সেই কথাখিনি আপুনি আপোনাৰ মাতৃ আৰু পিতৃৰ মুখতো আপুনি নিশ্চয়কৈ শুনিছিল মই এটা কথা জানো যেতিয়া আপুনি প্ৰথম স্কুললৈ যাবলৈ আৰম্ভ কৰিছিল স্কুলত আপোনাৰ শিক্ষাগুৰুক আপোনাৰ দেউতাই কৈছিল যে মোৰ ল'ৰাক অকল আখৰ

অলপ দূৰলৈ যাবগৈ লাগিব বৰ দীঘলীয়া নকৰো বাৰু কথা হ'ল মোৰ বাইদেউ দুগৰাকী ডাঙৰ আছিল তাৰপিছত ছজন মোৰ দাদা আছিল আঠোটা সন্তানৰ সৈতে দেউতাই সংসাৰ সামৰিলে দেউতা এজন পাৰমাঠিক ভকত আছিল দেউতাই ভাগৱতী উপাধি তেখেতক ভকতে দিয়া অনুষ্ঠানে দিয়া আৰু তেওঁক সত্ৰাধিকাৰে দিয়া বুলি দেউতাই কয় গতিকে ভাগৱত কণ্ঠাগত আছিল তেখেতে ভাগৱত বেক্ষা আদিও কৰিব পাৰিছিল সেইকাৰণে দেউতাৰ পৰাহে মই ভাগৱতো কোৱা আগতে আপোনালোকৰ কি আছিল আগতে আমাৰ পৃথু বৰ মেধি আছিল মোৰ আজো কক আৰু ককা তাৰ পিছত এ তাৰ মুহিৰাম পাঠক আছিল তাৰপিছত ভোগীৰাম পাঠক আছিল তাৰপিছতে এ দেউতা পদ্মাম ভাগৱতী হৈছে এনেকুৱাকৈ তাৰপৰা আমাৰ দেউতাৰ আমি দুটা ছটা ল'ৰাই আমি ভাগৱতীও পাতি লিখোঁ ইত্যাদি এই যে দেউতাই ছটা সন্তান জন্ম দিলে মানে বাইদেউহঁতৰ সৈতে আঠটা সন্তান জন্ম দিলে কিন্তু দেউতাই ভাগৱতৰ লগত লাগি থকাৰ কাৰণে দেউতাই মানে সদায় চিন্তা কৰে মই ভুল কৰিলোঁ নেকি মই ভুল কৰিলোঁ নেকি ভাগৱতে কৈছে এইদৰে মই এটা সন্তানো ভকত কৰিব নোৱাৰিলোঁ দেউতাই সদায় সেইটো দুখ থাকে ভকতৰ আগত কৈয়ো থাকে সেই মৰ্মে কিবা ঈশ্বৰৰ ইচ্ছাত দৈৱিক এটা কথা আমাৰ ঘৰলৈ এজন অতিথি আহিল অতিথিজনৰ লগতো তেওঁ ভকত জানি দেউতাকো ভকত ভাবি ভাগৱতৰ কথা আলোচনা কৰে স্বাভাৱিকতে আলহী আহিলে ভাগৱতৰ কথাই দেউতাই আলোচনা কৰে পাতনি মেলে গতিকে তেখেতৰ লগত পাতি দেউতাই নিজৰ সংসাৰৰ সকলো কথা ক'লে নিজৰ দুখৰ কথাও ক'লে বোলে এতিয়াও আপুনি পাৰে নহয় এতিয়াও আপোনাৰ সন্তান এটি জন্ম দিয়ক ভকত হিচাপে দেউতাই তেতিয়া হাঁহিলে কথাটো পাতলকে ললে তেখেতে কিন্তু কথাটো পাতলকে নললে মই আজি আপোনাৰ আগত থাকিম অলপ ভাগৱত আলোচনা কৰিম এইদৰেকৈ তেখেতে অজামিলৰ কাহিনীটো ক'লে অজামিলৰ কাহিনীটো ক'লে অজামিলৰ ভাগৱতৰ যিটো অজামিলৰ কাহিনী সেই অজামিলৰো হেনো যেতিয়া তেওঁ সমাজ্ৰুত হৈ অৰণ্যত বাস কৰিছিল দেৱৰষী নাৰদ আহিছিল হেনো নাৰদে হেনো তেখেতে ক'লে আপোনাৰ সন্তান কি বোলে মোক মোক সমাজ চুত কৰিলে মই ইমানবিলাক পাপ কৰিলোঁ পৃথিৱীত আৰু এনেকুৱা পাপ নাই মোৰ গতিকে মই এনেকুৱাবিলাক পাপ কৰিলোঁ যাৰ কাৰণে মোৰ সমাজে এৰিলে মোৰ এতিয়া কোনো নাই জাতি কোৰ ইত্যাদি কুটুম্ব কোনো নাই মই এতিয়া মাত্ৰ এই সমাজ চোত আৰু অৰণ্যত বাস কৰোঁ অজামিলে যেতিয়া সেই বুলি ক'লে এই তেতিয়া দেৱঋষি নাৰদে কলে যে নহয় আপুনিতো পাপ কৰি অনুতাপ কৰে ভৰিলো একো পৰাচিত্ৰ কৃষ্ণ স্মৰণে সে মুখ্য পৰাচিত্ৰ পঢ়িলো কৰি নিৰ্দি নিৰ্ণীত যে আপুনি অনুতাপ কৰে অনুশোচনা কৰে মোৰ পাপ হ'ল বুলি হয় কৰোঁ মই তেনেহ'লে আপোনাৰ পাপৰ কোনো পৃথিৱীতো সেনো পাপৰ নাহিছোঁ তো বৰ কৃষ্ণ নামক শুনি শুনি ভিৰে নেদিবেলৰ পৃথিৱীত এনেকুৱা পাপ নাই পাপীয়ে কৰিব নোৱাৰা মানে পাপীৰ পাপ আঁতৰাব নোৱাৰা গতিকে একৰ নামে যত পাপ সংহৰিতে পাৰে ততঃ আতকৈ পাপ কৰি নপৰে গতিকে আপুনি এটা কাম কৰক আপুনি এতিয়াও এটা সন্তান জন্ম দিয়ক ভকত সন্তান এটাৰ জন্ম দিয়ক এই বুলি হেনো অজামিলক ক'লে ক'লতে বোলে সেই সন্তানটোৰ নাম মই আজিয়ে দিছোঁ সিতিবৰশী নাৰতে ক'লে যে মই আজিয়ে সন্তানটোৰ নাম দিছোঁ সন্তানটোৰ নাম নাৰায়ণ হ'ব দ্ৰব্য কৰ্মে সেইটোৱে হৈছে পিছত সেই ভয় জামিলে পুত্ৰক থাকিলে আয়স নাৰায়ণ বুলি গতিকে সেই কনিষ্ঠ পুত্ৰৰ নাম সেইদৰে দিলে দেউতাক এই কথাটো এই কাহিনীটোৱে বেছি আপ্লুত কৰিলে কৰাৰ কাৰণে হেনো মোক দেউতাই পিছত কয় ভকতেও কয় তাৰপিছতে দেউতাই আমাক হেনো জন্ম দিলে মই মাতৃ গৰ্ভত থাকোঁতে সেই যিজন অতিথি আহিছিল সেই অতিথিজনে মই জন্ম হোৱাৰ দুবছৰ পিছলৈকে আমাৰ ঘৰত একেবাৰে স্বাৰীভাৱে থাকিয়ে ল'লে তেখেতে দিনত ফুৰিবলৈ গুচি যায় গাঁও ফুৰিবলৈ যায় লিখা আদি খুজিবলৈ যায় ভাগৱত চৰ্চা কৰিবলৈ বেলেগলৈ গুচি যায় ৰাতিহে আমাৰ ঘৰত থাকে আৰু মাতৃক হেনো সকলো কথা গৰ্ভতেই হেনো ক'লে আৰু সেই মৰ্মেই চাগে হয়তো মই শাস্ত্ৰ জ্ঞান শাস্ত্ৰ পঢ়িবলৈ জনাৰ আগতেই মই টোপনিত শুই থাকোঁতেই দুবছৰ আঢ়ৈ বছৰৰ পিছৰ পৰাই হেনো মই এইদৰে প্ৰাৰ্থনা গাই ফুৰোঁ ভাগৱতৰ শ্লোক গাওঁ গীতাৰ শ্লোগাওঁ এইদৰে হেনো গাই ফুৰোঁ দেউতা মাহঁতে শুনি থাকে পিছত মোক জগাই দি সোধে অ শুন তুমি কি প্ৰাৰ্থনা কৰিছা মই তেতিয়া ক'ব নোৱাৰোঁ কি প্ৰাৰ্থনা কৰিছোঁ বোলে নহয় তুমি এইদৰে প্ৰাৰ্থনা কৰি থাকা এনেকুৱা এনেকুৱাবিলাক ঘটনা মোৰ জীৱনত অলৌকিক যেন লাগে অলৌকিক যেন লাগে তাৰপিছতে আৰু আৰু এটা কথাই মোক সদায় চিন্তাত পেলাইছিল দেউতাই মানে আমাৰ ঘৰলৈ ভকত আহিলে দেউতাই পদূলি বাটতে গৈ ভকত আদৰণি জনাই সেৱা কৰে আৰু সেৱা কৰোঁতে কান্দে ঘৰত সেৱা সকাম পাতিলেও দেউতাই সেৱা কৰোতে প্ৰাৰ্থনা গাওঁতে কান্দে মই তেতিয়া ভাবো দেউতাই কিয় কান্দে দেউতাই কিয় কান্দে এনেকে বুলি ভাবো পিছত সেই কান্দোনৰ মোৰ গালৈ প্ৰৱেশ কৰিলে লগতে মই এই কথাটো কৈ পেলাইছো আপোনাক আমাৰ গাঁৱলৈ ইলাৰাম দাস বাপ আহিছিল তেখেতৰ লাভ তেখেতৰ সান্নিধ্য লাভ সেইখিনি কওকচোন ইলাৰাম দাস বাপ খুব সম্ভৱ বাসত্তৰ বাসত্তৰ এসত্তৰ চন মানৰ কথা অলপ মই পাঁচ ছবছৰি সাত বছৰি এনেকুৱা হ'ম তাৰমানে তেতিয়া তেখেতক বাৰ পিছৰ বুলিয়ে আমি সকলোৱে জানো তাৰপিছত তেখেত আমাৰ গাঁৱলৈ আহিছিল আৰু সকলোৱে তেখেতক আদৰণি জনাইছিল আমাৰ গৃহটো তেনেকুৱাকে শলাবন্তি জ্বলাই তেখেতক আদৰণিবৰ কাৰণে দেউতা ৰৈ আছিল দেউতাই সেৱা কৰিবৰ বাবে বদু ৰৈ আছিল মই বহুত দূৰৰ পৰাই তেখেতক লক্ষ্য কৰি আছো তাৰপিছত যেতিয়াই তেখেতক মই দেখিলোঁ দেখা পালোঁ মই দৌৰি গৈ তেখেতৰ ভৰিত পৰি দিলোঁ ভৰিত পৰি হুৰা উৰে চিঞৰি চিঞৰি মই কান্দিব ধৰিলোঁ যেতিয়া মই কান্দিব ধৰিলোঁ তেখেতে মোক তুলি ল'লে মূৰত হাত ফুৰে মৰম কৰি তাৰ ওচৰত তুলি লৈ আহিলে আৰু দেউতাৰ ওচৰত আহি সুধিছেহি যে এই ল'ৰাটি কাৰ তেতিয়া দেউতাই কৈছে যে আমাৰে আমাৰে ৰেণুমূলীয়া ল'ৰাক একেবাৰে তাৰ পিছতে কৈছে জগতঘাৰ কাৰণে ভকত হিচাপে আহিছে এওঁক মই মূৰ কৰি লৈছো নমাই দিছে তাৰপিছত এই যাত্ৰাটো এনেকৈ কৰিব পাৰিছে আৰু এটা আপোনাৰ এটা দিশ মোৰ ভাল লগা কথা আপুনি আধ্যাত্মিক চৰ্চা এইখিনিতো আপোনাৰ চলি আছে প্ৰতিদিনে আপুনি জড়িত হৈ আছে কিন্তু আমি এতিয়া বৰ্তমান সময়ত কেনে ধৰণৰ কথাবোৰ আমি দেখিবলৈ পাওঁ ধৰক নামাচাৰ্য গৰাকী হওক বা ভাগত বা হওক তেখেতে নাপায় আপোনাৰ শিক্ষাগত পাতিব বিচাৰিম আপুনি বৰ্তমান পেচা হিচাপে এগৰাকী আপুনি শিক্ষক উপাধ্যক্ষ হিচাপে আপুনি কাম কৰি আছে গৰিশাকৰ উচ্চতৰ মাধ্যমিক ইণ্ডাষ্ট্ৰিয়েল ইনষ্টিটিউটৰ গতিকে তাত যে আপুনি ভাইচ প্ৰিন্সিপাল হৈ আছে এই এই দিশটো আপুনিতো প্ৰথম পৰীক্ষাতো দেউতাই দিবলৈ দিয়া নাছিল যে লৰা ভকত হব নালাগে পৰীক্ষা পিছত আৰু এটা কথা যে আপুনি আপোনাৰ যেতিয়া বি এ পৰীক্ষা আছিল তেতিয়াও আপুনি পৰীক্ষা দিবলৈ যোৱা নাছিলো দিব পাৰিব সেই লৰাজন এটা সময়ত পিছত সেই শিক্ষাগত দিশতো ইমান সুন্দৰকৈ এগৰাকী ভাইচ প্ৰিন্সিপালৰ দৰে এখন আসন লাভ কৰিলে তাৰোপৰি আধ্যাত্মিক চৰ্চাত আহিল দুটা দিশ আপুনি কেনেকৈ নিয়ন্ত্ৰণ কৰিলে যিটো আমি বিভিন্ন সময়ত আমি অজুহাত হিচাপে দিওঁ যে আমি এইটো দিশত থকা কাৰণেহে এইটো কৰিব পৰা সেইটো পৰমেশ্বৰৰ কৃপা ভগৱন্তৰ কৃপাৰ অবিহনে পুৰুষৰ পুৰুষত্ব কিছু নুই ভগৱন্ত প্ৰসাদত সমস্ত হৈ এয়া ভাগৱতত মহাপুৰুষে কৈছে গতিকে ভগৱন্তই তেখেতৰ ভকত কৰি লওঁ বুলিলে কৃপা কৰিম বুলিলে সকলো সম্ভৱ হয় আচলতে মোৰ জীৱনটো তাৰ অলপ বেলেগ ধৰণৰ সুকীয়া আপুনি সুধিছে যেতিয়া বাৰু মই আকৌ অকণমান আগৰ পৰাই যাব লাগিব মোৰ দেউতাই আপুনি প্ৰশ্নটো সুধিছেই যে মোৰ দেউতাই প্ৰধান শিক্ষক অম্বেশ্বৰ বুঢ়াগোহাঁই ছাৰ তেখেত প্ৰয়াত ছাৰৰ ওচৰলৈ লৈ গৈ প্ৰথমতে মোক চমজাই দিয়ে কৈছে যে মোৰ ল'ৰাটোক মহাশয় আপোনাক দিলো চমজাই আপুনি আখৰকেইটা চিনাকি কৰাই দিলে হ'ব দুশ্ৰেণীমান পঢ়াওক আৰু কিন্তু ই ডাঙৰকে একো হৈ দিব মোক নালাগে আপুনি মোৰ আঠটা ল'ৰা ছোৱালীক পঢ়াইছেই পঢ়ালেই গতিকে ই এনেকুৱা হ'লেই হ'ব তাৰপিছতে প্ৰথমটো পৰীক্ষালৈ পৰীক্ষালৈ যাবলৈ ওলাইছো দেউতাই বোলে তই স্কুল হ'লে যাবি নহয় বোলো স্কুল যাম নহয় নহয় আজি নাম এখাৰ আছে নামলৈ যাব লাগিব এই বুলি কয় দেউতাই আগফালে তালৰ মোনাটো ওলমাই লৈছে মোক বোলে নালাগে নামলৈ যাব লাগে এইবুলি কয় দেউতাই মোক মইতো ধুতি পিন্ধিহে থাকো গতিকে দেউতাই মোক নামলৈ লৈ গ'ল পিছত এ পৰীক্ষাৰ পৰা আমি নামৰ পৰা আহিছো তাৰপিছতে ছাৰে আহি দেউতাক খুব তিৰস্কাৰ কৰিছা তুমি এইটো কি কাম কৰিলা তুমি এইটো কি কাম কৰিলা ল'ৰাটো মোৰতো খাব বিচাৰিছা নেকি এনেদৰে কৈছে দেউতাক আপুনি এইটো বেয়া কাম কৰিছে নহয় কিন্তু দেউতাই তেতিয়াও কৈছে যে মোৰ বাকীকেইটাই কি কৰে নাজানো মই ইয়াক ভকত কৰিব বিচাৰিছোঁ ছাৰ আপুনি মোক সেই কাৰ্যসূচীটোত আপুনি বাধা নিদিব মই আপোনাক অনুৰোধ কৰিছোঁ এই বুলি ক'লে আৰু গোহাঁই ছাৰ গুচি গৈছে কথাটো তেনেকুৱা আৰু সেই হিচাপে আৰু এইটো মানুহৰ এটা অৰ্জুহাত যে আমি অকল চাকৰি কৰি আছোঁ মোৰ সময় নাই সেইটো এটা অজুহাত এ মই কোনো সেৱা সকাম অনুষ্ঠান প্ৰতিষ্ঠান অসমৰটো কথাই নাই মই মহাৰাষ্ট্ৰত নাচিকলৈহেজাৰ ঊনৈশত মই নাচিকলৈ গৈছো শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মই প্ৰচাৰ সম্পাদক হৈ থাকোতে গতিকে সভাপতি হৈ থাকোতে এতিয়া দুহেজাৰ বাইশত মই উৰিষ্যালৈ গৈছো উৰিষ্যাটো বহি ৰাজ্যত যে আপুনি গৈছে বিভিন্ন প্ৰান্তলৈ যে আপুনি গৈছে সেয়া পশ্চিম বংগই হওক সেয়া বাংলাদেশ সীমান্তই হওক সেয়া মহাৰাট্টই হওক এই বিভিন্ন ঠাইসমূহলৈ আপুনি যেতিয়াই গুজৰাটেই হওক সেই ঠাইসমূহলৈ গৈ আপুনি কিন্তু গুৰু আসন প্ৰতিষ্ঠা কৰি তাত একদম নাম ধৰ্ম প্ৰচাৰ এটা পৰিৱেশ আপুনি খুব সুন্দৰকৈ তাত গঢ়ি থৈ আহিছে এইটো খুব ডাঙৰ কথা আমি যে কৈ থাকোঁ যে গুৰুজনাই সৃষ্টিৰ আজি বিয়পি পৰিব লাগে চৌদিশে কেৱল মাত্ৰ শদিয়াৰ পৰা ধুবুৰীলৈ কিয় গুৰুজনাইতো কেৱল মাত্ৰ অসমৰ বাবে কৰি থৈ যোৱা নাছিল গতিকে আদৰ্শটো আমি যদি চৌদিশে বিলাই দিব পাৰোঁ প্ৰতিগৰাকীয়ে যদি নিজৰ দায়িত্ব বুলি ভাবে এইটো খুব ভাল লগা কথা হ'ব আপুনি কিন্তু অকলেই বহুখিনি কৰিলে আপোনাৰ দৰে দহজন থাকিলে আজি হয়তো আমি বিভিন্ন ৰাজ্যত গুৰু আসন দেখিবলৈ পালোঁহেঁতেন আপুনি অকলে কেনেকৈ সাহস কৰিছিল আৰু এতিয়ালৈকে কোন কোন প্ৰান্তত বহি ৰাজ্যত গৈ তেনেধৰণে নাম ধৰ্ম প্ৰচাৰ কৰিছে সেই কথাখিনি মোক অকণমান কওকচোন আমি নহয় প্ৰভুৱে গৰুৱাইছে আচলতে আমি ইমান বিলাক চাকৰি বাকৰিৰ লগত জড়িত হৈ আছো যদিও মই বন্ধৰ সুবিধা মোৰ যিসকল সোণাৰাম চুতীয়া দেউতাই দেউতাই মোক বহু বাৰ কৈছিল তেতিয়াই সোণাৰম চুতীয়া দেউতাই কৈছিল চাবা যাতে আমাক কোনো কাৰণতে তোমাক কোনো কাৰণতে যাতে তুমি নাম গাই ফুৰিছা তুমি ভাগৱত কৰি ফুৰিছা তুমি বন্ধৰ সময়ত বন্ধটো আমাৰ অজস্ৰ সময় হয় এতিয়া চাওক নব্বৈ দিনহে আমি চৰকাৰী কামলৈ যাব লাগে চাকৰিলে যাব লাগে বাকী বাকী বিলাক বন্ধ বিলাক আছেই চৰকাৰী বন্ধবিলাক আছে গতিকে বন্ধৰ সুবিধাটো মই বন্ধৰ সুবিধাটো হয় হয় মই বন্ধৰ সুবিধাটো মই পৰিয়ালক নিদিওঁ মই ব্যক্তিগত কামত হস্ত কৰোঁ এই বন্ধৰ সুবিধাটো মই মহাপুৰুষৰ চৰণত অৰ্পণ কৰা হৈছে আৰু মোৰ জীৱনত ব্ৰত সেইটোৱেই শ্ৰীমন্তং ঈশ্বৰণদেৱৰ পূৰ্ব দিছে বিৰাজতে ধৰ্ম সনাতনং জয়স্য প্ৰকাশে খেতিমণ্ডলে অকীৰ কৰ্মনাচাৰ চত লগতে নৰা ভৱ বন্ধু বিনিমুক্ত গৰু মলচনাচনম মোৰ পিতৃৰ পৰা আৰু ভকতৰ পৰা মই বালক অৱস্থাতে যেতিয়া মই গম পালোঁ যে শ্ৰীমন্তং ঈশ্বৰণদেৱৰ পূৰ্ব দিছে বিৰাজতে ধৰ্ম সনাতন জয়স্য প্ৰকাশে খেতিমণ্ডলে যে শ্ৰীমন্ত শংকৰদেৱেই একমাত্ৰ পূৰ্ণ ব্ৰহ্ম সনাতন তেওঁ আহি কলি যুগত নৰৰূপে অৱতাৰ গ্ৰহণ কৰিছে ত্ৰিভুৱন বন্দনৰ মাধৱপপৰ ভাাত নন্দনৰ জুহৰি শংকৰ বৈদী জগ জনতাৰায়ণ দেৱনাৰায় শংকৰ সুহী হৰি গতিকে শংকৰদেৱ মহাপুৰুষৰ চৰণত ভক্তি পুষ্পই ভাগ অৰ্পণ কৰাটোৱেই আৰু আমাৰ জীৱন সমৰ্পণ কৰাটোৱেই যে ঈশ্বৰ সেৱা গুৰু সেৱা ভকত সেৱা নৰসেৱা বা মানৱ সেৱা জনতা জনাৰ্দনৰ সেৱা কৰা এই উপলব্ধিটোৰ কাৰণে মই নিজকে সমৰ্পণ কৰিছোঁ কৰিছিলোঁ আৰু কৰি আছোঁ আপুনি যায় প্ৰচাৰৰ বাবে হয় সেইটো কথা আপোনাক অকণমান ক'ব লাগিব সেইটো মানে প্ৰথমতে মই মহাৰাষ্ট্ৰ নাচিকৰ কথাটো কওঁ তালৈ গৈছিলোঁ মহাৰাষ্ট্ৰ নাচিকৰ নামপুৰ নামৰ এডোখৰ ঠাইত তাত নাথু ভাই নামৰ তাৰ এখন কলনী আছিল তাৰ সেইখন কলনীখন সেই কলনীখনত মানে গোটেইসকল যিসকল আমাৰ যেনেকৈ এই ৰিটায়াৰ কৰা মানুহবিলাক থাকে তেনেকুৱা এখন কলনী তাতেই নাথুভাই নামৰ এজন তাৰ মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰীয় ভকত আছিল তেখেতে তেখেতসকলৰ তাতো আমাৰ নামঘোষা চৰ্চাটো খুব চলিছিল বিনোৱাভাৱে মহাৰাষ্ট্ৰত নামঘোষা বৰ সুন্দৰকৈ প্ৰচাৰ কৰি থৈছে ব্যৱস্থা আছে গতিকে সেইকাৰণে তেখেতসকলক আমি আমাৰ শংকৰদেৱ মহাপুৰুষৰ কথা ক'বলৈ সুবিধা হৈছিল আৰু তেখেতে আমাক ডেৰ কথা মাতিও দিছিল যে ইয়াতে আপোনালোকে এটা নামঘৰো বনাওক কিন্তু আমি অসমৰ পৰা পিছত মোৰ দায়িত্বটোৰ পৰা অব্যাহতি ল'বলগীয়া হ'ল সেইকাৰণে ময়ো তাত লাগি থাকিব নোৱাৰিলোঁ পিছত আৰু যোৱা নহ'ল কিন্তু নাথু ভাইৰ লগত এতিয়াও আমাৰ যোগাযোগটো আছে যদি এতিয়াও আমি যত্ন কৰোঁ তেখেতৰ সেই মাটিত আমি নাম নামপুৰত মহাৰাষ্ট্ৰ নাচিকৰ নামপুৰত আমি নামঘৰ প্ৰতিষ্ঠা কৰিব পৰা হব আৰু মোৰ জীৱনৰ এটা উদ্দেশ্যই তাৰমানে অসমৰ বাহিৰত বুঢ়ি ৰাজ্যসমূহত মহাপুৰুষৰ ধৰ্ম বস্তুভাগ কেনেকৈ প্ৰচাৰ কৰিব পাৰি প্ৰসাৰ কৰিব পাৰি ইয়াৰ বাবে আমি যত্ন কৰাটো ভাল আৰু মই নিজে কি পাৰোঁ এভাগ সেৱা কৰি থকাৰ বাঞ্জা কৰিছোঁ এইবাৰো মই এতিয়া এই দুহেজাৰ চৌব্বিছতো গৰম বন্থত মই উত্তৰ বংগ পশ্চিমবংগলৈ গ'লোঁ তাৰপৰা এই বাংলাদেশৰ এটা সীমান্তৱৰ্তী অঞ্চল ঠাইটোৰ নাম কি আছিল এতিয়া আপোনাৰ একেবাৰে সীমান্তৱৰ্তী অঞ্চল তালৈ এতিয়া গৈ তাতো দেখিছোঁ সেই অঞ্চলতো আপোনাৰ গুৰু আসন প্ৰতিষ্ঠা কৰি নাম ধৰ্ম প্ৰৱৰ্তন কৰি থকা লোক আছে খুব ভাল লগা কথা নহয় জানো বহিঃৰাজ্যতে নহয় আমি আমাৰ দেশৰ বাহিৰত বিভিন্ন প্ৰান্তত আমি সেইসমূহ বিয়পি পৰাটো আমি বিচাৰিম সমগ্ৰ বিশ্বতে গুৰুজনাৰ যি আদৰ্শ সেয়া বিয়পি পৰাক আমি সেয়া কামনা কৰিম